লাগিব সকলোৱে। সঁচাকৈ খুব ভাল লাগিছে, ইমান সুন্দৰ পৰিৱেশ, ইমানবোৰ দৰ্শক, কিন্তু ইমান শৃংখলাবদ্ধভাৱে সকলোৱে সহযোগ কৰিছে। আৰু ক'ব লাগিব প্ৰত্যেকগৰাকী ব্যক্তিৰ এই অনুষ্ঠানখনত অৰিহণা আছে। মই অহাৰ লগে লগে গম পাইছোঁ ইয়াত প্ৰত্যেকগৰাকী ব্যক্তিয়ে নিজৰ অৰিহণা দিছে, আৰু 6000 ভলণ্টিয়াৰ্ছ আছে, ৰাইট? হয়নে? হয়, এটা জোৰদাৰ হাত চাপৰি হ'ব লাগে। সদায় জিলিকি থাকক এই অনুষ্ঠান, সদায় জিলিকি থাকক আপোনালোকৰ প্ৰত্যেকগৰাকীৰ জীৱন। গাবলৈ লৈছোঁ এই সুন্দৰ বিহু নামটি, একেলগে সহযোগ পালে পুনৰ ভাল লাগিব। ধন্যবাদ। আসিনা